So, hello fans, welcome to my YouTube channel. So, today I am going to my VIP dukan. So, very good thing is that the lighting is very bright. So, this is the light. So, this is the most beautiful thing. Very beautiful. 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 কিন্তু বস্তু কেনেকুৱা দাম কি কথা দোকান দিব লাগিব মাহাজন আছে দোকানখন মাহাজন যিমান পাৰো কমাই দিব চাম আহিলে হলে আমি মিলাই দিম হয় দামৰ বিষয়ে এতিয়া এটা এটা কম বহুত লম্বা হৈ যাব ভিডিঅটো এনে মালখিনি আপোনাৰ নেকি মাল মুৰে আহিলে হলে আৰু এফালে আছে মোবাইলৰ কাম আছে ভাল কাম কৰে তেখেতে এনে মোবাইলৰ কাৰণে বেলেগ কিবা কিবি আৰু সব মোবাইলৰ কাম হয় বেছি মোবাইলৰ তাত তুমি মোবাইল ঠিক কৰে ন তাত ইয়াতে মোবাইল ঠিক কৰে মোবাইলৰ গন্ধ পাতিবলৈ বোলে সব আছে তুমি আহা অকণমান কৈ দিয়া এইবিলাক গন্ধ মানে অপাৰেশ্যন ইয়াতে চলে ইয়াতে মোবাইল অপাৰেশ্যন চলে দেই তুমি সব পাবা ইলেক্ট্ৰিকেল যি বিচাৰাও দেই তো এইটো বাকী দালুগুটি জালুগুটি বজাৰপতি ইয়াতে মানে নাম হৈছে আমাৰ মাহাজনৰ নামটো হৈছে পিংগুদা জানো ন এইফালে কম্পিউটাৰ চলি আছে ইয়াতো মানে কিবা জেৰক্স কৰিব পাৰে এয়া মানে অল ইভিনিং আৰু অল ইভিনিং আৰু এইফালে আছে এ টু জেড মানে চব পাব চব পাই যাব লাইটিং চাওক কেনেকুৱা লাগে লাইটিং এইবিলাক লাইটিং আমি বেছি পাম বিক্ৰী কৰিব আনিছোঁ মানে সব কামে পাবা লাহে লাহে মানে সকলো ধৰণৰ কাম পাবা তো যেতিয়া বস্তুখিনি গোটেইখিনি গম পালে আপোনালোকে কথাখিনি গম পালে তো বস্তুখিনিও চালে আৰু মানে আমাৰ পিংকুদাই ধুনীয়া গান গাব জানে তো এতিয়া গান এটা গাইছে না গাব লাগিব তো ইমান চেষ্টা কৰিলেও তথাপিতো নাগায় লাইন গলে তুমি ধৰা লাইন গলে এটো চাৰ্জত চলাব পাৰি এয়া দেখুৱাই দিছো এবাৰ চলাই এইটো যদি আহে কোনোবা মিলাই দিম বাৰু তথাপিতো কিবা এটা শুনিলে ভাল লাগে আৰু তো তোমাৰ 300-400 ভিতৰত লৈ যাব পাৰিব আৰু যদি আহে বাৰু আমি মিলাই দিম ডিছকাউণ্ট কিবা হ'ব আৰু হ'ব কিবা মিলাই দিম বাৰু মিলাই দিব হা তো ইয়াৰ দামটো কিমান আছিল এই বোৰ্ডখনৰ হা বোৰ্ডখন এইবিলাক আমি মানে লগাই থৈ দিছোঁ আৰু হেৰি হিচাপে ধৰা যদি কিবা প্ৰয়োজন হয় মানে ৱাল ইভিনিং বস্তু আছে সব পাব তো পিংগুদাই ক'লে এসপ্তাহ হৈছে আপুনি ৰাতিপুৱাৰ পৰা ৰাতি 10টালৈ দোকান খোলা পাব ৰাতিপুৱা 8টাৰ পৰা 10টালৈ পাই যাব যদি কিবা প্ৰয়োজন হয় পাঞ্জাৱলৈ লৈ আহিব
মাল পাঞ্জাৱী নালাগে, যেনেকুৱা গাড়ী লৈ নাহক ফুল মাল ভৰাই লৈ যাব পাৰিব। তো আজিলৈ ভিডিঅ' ইমানখিনি আছিলে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবটো আপোনালোকে কৰিব। আজিলৈ বাই।